নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো বৰোদা বেংকত খালি হোৱা মেনেজাৰৰ 346টা পদৰ সম্পৰ্কত। 30 ছেপ্টেম্বৰত এই পদসমূহৰ বাবে নটিফিকেশন জাৰি কৰা হৈছে। গতিকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে ভাবি আছে বেংকত জব কৰাৰ কথা তেওঁলোকৰ বাবে এটা ভাল খবৰ যেটো এটা বেংক অফ বৰোদা ৰিক্ৰুটমেন্টৰ সবিশেষ তথ্যখিনি আপোনালোকে চাই লওক। Organization name Bank of Baroda, job type BOB recruitment, post name manager, total post 346, job category center gov job, publishing starting date 30 September 2022, last date hold 20 October 2022, application mode online submission, job location hold across India, and official site hold https://www.bankofbaroda এই অফিচিয়েল ওয়েবসাইটটো মই আপোনালোকক ডেসক্ৰিপচন বক্সত দি দিম। তাৰ জৰিয়তে গৈ আপোনালোকে এপ্লাই কৰিব পাৰে আৰু যিখন অফিচিয়েল নটিফিকেশন সেইখনৰ লিংক ডেসক্ৰিপচন বক্সত দিম। তাতো গৈ আপোনালোকে সবিশেষ তথ্যখিনি চাই ল'ব পাৰিব। পোষ্টসমূহৰ কোনটো পোষ্টৰ বাবে কিমান খালি পদ আছে চাওক। পোষ্ট হল সিনিয়ৰ ৰিলেশনশিপ মেনেজাৰ 320, E-Wealth Relationship Manager 24, Groups Sales Head, Virtual RM Sales Head 1, Operation Head Wealth 1. Application fees to আপোনালোকে চাই লওক যেটো application fees to বহুত প্ৰয়োজনীয় হয়। application fees চাওক General OBC EWS ৰ বাবে হল 600 plus payment gateway charges আৰু ST SC PWD women ৰ বাবে 100 plus payment charges. Age limitation to আপোনালোকে চাই লওক। minimum age limitation for candidates to apply BOB jobs 2022 application 23 to 24 years অৰ্থাৎ আপুনি যদি 23 বা 24 years তেতিয়া হলে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিব আৰু maximum age limit হল 35 to 40 years অৰ্থাৎ ইয়াত এজৰ ৰিলেক্সেশনো থাকিব। গতিকে সেইখিনি আপোনালোকে নটিফিকেশনত চাই ল'ব। Eligibility criteria khini apnaloke saok post name manager aru experience must have certificate degree of diploma graduate postgraduate must have an equivalent qualification from a recognized institute or board. Etia ji hokol graduate hoy teonloke apply koribo paribo kintu tar logot extra qualification jetu bisarise gotike management or postgraduate degree thoka hokole apply koribo paribo। gotike apnaloke hobiশেষ তথ্যখিনি notificationত চাই লব। এখন হল অফিচিয়েল নটিফিকেশন। আপোনালোকে নটিফিকেশনখন ভালকৈ চাব যেহেতু ডেসক্ৰিপচন বক্সত মই লিংকটো দিম। এতিয়া এই নটিফিকেশনখনত যিখিনি কথা উল্লেখ আছে আপোনালোকে সম্পূৰ্ণৰূপে পঢ়ি ল'ব যেহেতু ইয়াত সবিশেষ তথ্যখিনি পাব আৰু তাৰ লগতে ইয়াৰ ৰেমুনাৰেশন সম্পৰ্কত যেটো কথা উল্লেখ কৰিছে ৰেমুনাৰেশনৰ কথা যে কোৱালিফিকেশন এক্সপেৰিয়েন্স ইত্যাদি ভিত্তিত ৰেমুনাৰেশন দিয়া হ'ব। এটা ৰেমুনাৰেশনৰ ক্ষেত্ৰত ইয়াত কৈছে চাওক remuneration offered will be on fixed salary basis depending on candidates qualification experience overall suitability। গতিকে এইখিনি আপোনালোকে পঢ়ি চাব। সিলেকশন প্ৰসেস যেটো ইয়াত দুটা থাকিব। প্ৰথমতে আপোনালোকৰ ৰিটন এক্সাম হ'ব আৰু নেক্সট হল গ্ৰুপ ডিসকাশন। এই দুটাৰ ভিত্তিতে আপোনালোকক সিলেকশন কৰা হ'ব। গতিকে সবিশেষ তথ্যখিনি আপোনালোকে পঢ়ি ল'ব। আজি ভিডিওটোত আমি ইমানখিনি কথা আলোচনা কৰিছো। যদি ভিডিওটোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহলে কমেন্ট কৰি জনাব। ধন্যবাদ।